আপনার নাম তো কব? মোর নাম পল্লবী গগৈ। ঘর? ঘর ইবাহাগর বেদবাড়ি থেকে আছি। কঁকাল বে কঁকাল স্লিপ দিছিল। মই আজি বহুত দিন মানে একো কৰিব নোৱাৰো। আজি এবছৰ দুবছৰলৈকে মই বেল লগাই আছিলোঁ। তেখেত নোহোৱাৰ পৰা বেছি কষ্ট হোৱাৰ কাৰণে মানে বহুত মানে কষ্ট পাওঁ। কঁকাল বিষ, হাত বিষ। এতিয়া প্ৰভু আমাৰ বাইদেউহেঁত আহি থাকে, ভাগিনজনী আহি থাকে, তেওঁ কয় প্ৰভু নাম ল'বি। এতিয়া প্ৰভু যীশুৰ নাম লৈ প্ৰাৰ্থনা কিহেৰে পূজিমটো সদায় কৰোঁ পুৱা গধূলি। সেইটো কৰি কৰি মই মানে মাটিত বহি প্ৰাৰ্থনা কৰিব পাৰোঁ। আজিকালি কেতিয়াবা চাওঁ ঘৰ সাৰোঁতে এনেই বিচনা তলখনো সাৰিবলৈ চেষ্টা কৰোঁ, পাৰোঁ মানে। তেওঁ কৃপাতে মই বহুত আৰোগ্য হৈছোঁ। কেইবছৰ নোৱাৰিছিলে? মই ন বছৰ দিন মানে ভুগি আছোঁ। ঘৰ? ঘৰ শিৱসাগৰ বেতবাৰী। এতিয়া হাত এখন বিষ হৈছে, এতিয়া প্ৰভুৱে কৃপা কৰি যে হ'ব, ঈশ্বৰে আশীৰ্বাদ কৰোঁ দেই। অঁ যাওক, তেখেতে 9 বছৰ বিষ আছিলে, বহিব নোৱাৰিছিলে, এতিয়া সুস্থ হ'ল।